যেতিয়া আমি মানুহক মানুহ ৰূপত পিতৃ মাতৃক পিতৃ মাতৃ ৰূপত ককা আইতাকক ককা আইতাৰ ৰূপত সন্মান দিবলৈ শ্ৰদ্ধা কৰিবলৈ শিকিম গাঁৱৰ জ্যেষ্ঠজনক দেখাৰ লগে লগে কৃষ্ণ ককা ভালে আছেনে কিন্তু আমাৰ কেইজন যুৱ প্ৰজন্মই সেই খাৰ ব্যক্ত কৰে মুখৰ পৰা সেইটো আমি শিকাই দিব লাগিব সেইটো আমি বুজাব লাগিব সেই ব্যৱস্থাটো যদি আহি যায় তেতিয়াহ'লে কেতিয়াও জীৱনত কোনো ধৰণৰ বিশৃংখলিত পৰিৱেশে জীৱক উশৃংখল কৰিব নোৱাৰে সেইকাৰণেতো মহাপুৰুষে আমাৰ গাঁৱে গাঁৱে শাস্ত্ৰ দি দিলে সকলোৱে গৃহত গীতা ভাগৱত নাথাকিলে অন্ততঃ ঘোষাখন আছে হয়নে মুছলিমসকললৈ চাবচোন অকণমান ইটোৰ পৰা জ্যেষ্ঠজনলৈকে কুৰাণৰ চূড়া পাতিহে প্ৰতিজনে মুখত থাকে খ্ৰীষ্টানসকলে চাবচোন তেওঁলোকৰ বাইবেলৰ প্ৰথমটো ভাৰ্জ প্ৰতিজনেৰে মুখত আমাৰ কোনোবা ল'ৰা ছোৱালীজনক ঘোষা এপাকী গা বুলি সোধকচোন ক'ব পাৰিবনে নোৱাৰে তাৰ কাৰণে সিহঁতৰ দুখ নাই আমাৰ জ্যেষ্ঠসকলৰ দুখ আছে আমি কাহিনী বা ঘোষা এপাখি গাবলৈ শিকাইছোনে ৰাতিপুৱা গধূলি প্ৰাৰ্থনা এটা কৰিবলৈ শিকাইছেনে সেই ব্যৱস্থাটো লাগিব সেই ব্যৱস্থাটো আহিলে সেই জীৱৰ সংস্কাৰ হ'ব সংস্কাৰ আহিলে জীৱৰ চিন্তা শক্তি ভাল হ'ব সমাজ কল্যাণকাৰী হ'ব এইটো নহয় যে যদি আখৰিক ভাৱনালৈ কেৱল ভোগবাদী এটা ধাৰণা লৈ মনুষ্য জীৱনটো যাপন কৰা হয় তেতিয়াহ'লে সেই জীৱনটোত সেই জীৱই কেতিয়াও সুস্থিৰতা লাভ কৰিব নোৱাৰে কিন্তু যিহে আধ্যাত্মিক শান্তিকণ প্ৰাপ্ত কৰিছে তেতিয়া তেওঁৰ জীৱনত বাহ্যিক ৰূপত একো নাপালে অন্ত এটা শান্তপূৰ্ণ জীৱন দৰ্শন যাপন কৰিব পাৰিব সেই ভাৱনাটো এইটো লাগে এতিয়া চাওকচোন ঈশ্বৰ ইমান কৃপালো কংসই খাবলৈ বহে তেতিয়াও কৃষ্ণই মাৰিবলৈ আহিছে বুলিয়েই দেখে অকণমান মনটো ভাল লগাওক বুলি বাগানৰ মাজত ফুলনিৰ মাজত খোজকাঢ়িবলৈ যায় তেতিয়াও কৃষ্ণই মাৰিবলৈ আহিছে বুলিয়েই দেখে কিন্তু এই যে ৰাতিপুৱা খাওঁতে উঠোতে বহোতে কেৱল কৃষ্ণকেই চিন্তা কৰিলে সেইকাৰণে কৃষ্ণৰ সমান গতি পালে বোলে ভোজনতে ভ্ৰমণতে উঠন্তে বৈষন্তে কৃষ্ণক চিন্তে সদায় সকলোৱে জগত হৰিময় দেখে সুখ শান্তি তাৰো নাই যেতিয়া বোলে ভগৱান ৰামে সাগৰত ৰাম নামৰ শিল পেলাই সেতু বান্ধি ৰাৱণক বধিবলৈ আগবাঢ়িছিল তেতিয়া এই খবৰটো পাই বোলে ৰাৱণেও এটা কথা প্ৰকাশ কৰিলে যে ৰামৰ নামত যদি সাগৰত শিল উপঙিছে তেতিয়া বোলে ৰাৱণৰ নামতো সাগৰত শিল উপঙিব লাগিব এই সকলোৱে ক'লে ৰাৱণক যে মহাৰাজ যিমান যি হ'লেও আপুনি এটা কথা জানে যে ৰাম হৈছে জগতৰ ঈশ্বৰ গতিকে তেওঁৰ নামত সাগৰত শিল উপঙাটো ডাঙৰ কথা নহয় কিন্তু আপোনাৰ নামত সাগৰত কেনেকৈ শিল উপঙিব কিন্তু ৰাৱণ দৃঢ় প্ৰতিজ্ঞ আছিল ৰাৱণে পাত্ৰ মন্ত্ৰী সমন্বন্ধিত সাগৰত তীৰলৈ আহিল আৰু নিজৰ নামটো লিখি শিলটো ওপৰলৈ দলিয়াই দিলে সেই শিলটো যেতিয়া পানীত পৰিলি সকলোৱে চকুত এতিয়া কপালত উঠিল ৰাৱণ বুলি লিখি থোৱা শিলটো সাগৰত আকৌ উপঙি উঠিল তেতিয়া সকলে ভাবিলে যে ৰামৰ যিমান শক্তি আছে ৰাৱণৰো সিমান শক্তি আছে কিন্তু যেতিয়াই ৰাৱণ বুলি লিখা শিলটো সাগৰৰ টোপঙা দেখিলে ৰাৱণৰ মনটো সেমেকি আহিলে কিয় সেমেকি আহিলে তেতিয়া তেওঁ ওচৰত থকা পত তেওঁৰ পত্নী মনটোতে আহিলে যে স্বামী আপুনি অসম্ভৱ কৰ্মটো সম্ভৱ কৰি দেখুৱালে কিন্তু আপোনাৰ মনটোতে চিন্তাৰ ভাৱটো কিয় প্ৰকাশ পাইছে তেতিয়া ৰাৱণে ক'লে বোলে মই আজি নিশ্চিত হৈ গ'লোঁ যে ৰামৰ হাতত মোৰ মৃত্যু নিশ্চিত তেতিয়া মনটো ধৰি আকৌ সুধিলে যে আপুনি কিয় তেনেকৈ ক'লে তেতিয়া ৰাৱণে ক'লে যে সেই পত্নীচুৱা যদিও মই ৰাৱণ বুলি লিখি সেই শিলটো নিক্ষেপ কৰিছিলোঁ নিক্ষেপ কৰাৰ আগমুহূৰ্তত মই সেই ৰামকেই স্মৰণ কৰি লৈছিলোঁ আজি মই ৰামৰ শক্তিৰ উমান পাই গলোঁ কাহিনীটোৰ তাৎপৰ্য সেইটোৱে কোনোবাই যদি অসৎ ব্যক্তিও শুদ্ধ ভাৱত থাকি ঈশ্বৰৰ নাম স্মৰণ কৰিছে তেতিয়া সেই নামে ক্ৰীড়া কৰিবই আমি মাত্ৰ অকণমান ভাৱেৰে সেই নামক ল'ব লাগে বাৰসন্ধ ভাগৱত দেখাত এখন বৰ ডাঙৰ গ্ৰন্থ ইয়াৰ তত্বসমূহ বুজি কাহানিও শেষ নহয় কিন্তু শেষত দ্বাদশত যেতিয়া বাৰস্কন্ধৰ নিৰ্ণয় ৰূপিত হৈছে তাত শুকদেৱে এটি কথাই কৈছে ই ৰামেনী গদতি শোক শুনি ওখ নক প্ৰমুখ্য কাৰয়সন্ধৰ যিটো তাত অপৰ্য তাক কহো প্ৰটিন পৰে বাপিচলে যদি বাসুধায়ে কৃষ্ণায়ে পীড়িত হম হৰি বুলি ডাকী উচ্চ কৰি মাধৱৰ নাম লা এতে কতে তাৰ গুচিল পাতে কলেক কোটি জন্ম ৰ হৰিৰ নামক কীৰ্তন কোধ ভুৱেন যে সেই ঋষিসকল বাৰসণৰ তাৎপৰ্য কি কোনোবাই পৰে বা পিছলে যদি বা ক্ষোধায় তৃষ্ণাই পীড়িত হোৱা ক্ষোধা তৃষ্ণা ভাৱত কেনেবাকৈ শুদ্ধ সমৰ্পণ ভাৱত যদি ঈশ্বৰৰ নাম স্মৰণ কৰিছে তেওঁ অনন্তিজনমৰ পাপ নষ্ট হৈ পুণ্য অভ্যুদয় হয় কিন্তু যিদৰে পথাৰত ভাল খেতি কৰিলেও নহ'ব তাত উৎপন্ন হোৱা শস্য কেইপদ সঞ্চয় কৰিবলৈ ঘৰত ভাল ভঁৰাল এটাও লাগিব তেতিয়াহে তাত খেতি কৰা শস্যখিনি বা বীজখিনি আমি সঞ্চয় কৰি ৰাখিব পাৰিম সৎ কথা শুনি আমাৰ পুণ্য উদয় হৈছে তাত কোনো অশংকা নাই কিন্তু সঞ্চয় কৰিবলৈ এটা ভাল ভঁৰাল লাগিব ভাল ভঁৰালটো কি এখন নিৰ্মল হৃদয় পুণ্য ক'ত সঞ্চিত হয় যাৰ হৃদয়খন নিৰ্মল সেইকাৰণে ভাগৱতৰ আৰম্ভণি চুগতে কৈছে এই ভাগৱত কোনে পাব পাৰিব নিৰ্মং চন্দ্ৰংগ নাং যাৰ হৃদয়খন নিৰ্মল নিৰ্মল হৃদয়তে পুণ্য সঞ্চিত হ'ব নহ'লে হৰি কথা শুনি আমাৰ পুণ্য অভ্যুদয় হ'ব কিন্তু আমাৰ অকৰণীয় কিছুমান আচৰণত সেই পুণ্য তৎমুহূৰ্ততে নষ্টও হ'ব সেইকাৰণে প্ৰয়োজন ভাগৱতৰ সেইকাৰণে প্ৰতিটো অধ্যায় শেষত আমাক কৈছে শুনা সভা সদগণ হুঞয়া সাৱধান সাৱধান কৰি শুনিবলৈ কৈছে কেৱল আমি শুনি থাকিলেই নহ'ব তাক আমি সাধ্যানুসাৰে সেইভাৱেৰে আচৰণো কৰিব লাগিব আজি গম পাইছোঁ যে এইটো ভুল একেদিনাই ত্যাগ কৰিবলৈ সম্ভৱ নহ'বও পাৰে কিন্তু অকণমান চিন্তা কৰিব লাগে যে মই ইয়াৰ পৰা আঁতৰি আহিম কাৰণ কিবা এটা পাবলৈ হ'লে অকণমান কিবা এটা এৰিব লাগিব সকলো পাবলৈ হ'লে সকলো এৰিব লাগিব সেইটো এটা সিদ্ধান্ত বহুত গভীৰ স্তৰত হ'লেও আমি মনুষ্য ৰূপত যিখিনি অন্ততঃ বিচাৰ কৰিব পাৰোঁ সেই বিচাৰখিনি আমি কৰিবই লাগিব যিদৰে বানপানী নহওঁতে গড়টো বন্ধাৰ প্ৰয়োজনীয়তা আছে ঠিক তেনেদৰে এতিয়া অধৰ্মই গ্ৰাস নকৰাতে জল নতুন্তে পাৰ বান্ধা শীঘ্ৰে এৰা আনো আলজাল অধৰ্মে গ্ৰাহিলে জানা মুখতো নাহিবে জানা মাধৱৰৰ নাম এতিয়া ধৰ্মত আছো কাৰণে যেনে তেনে ভগৱন্তৰ নামটো অকণমান মুখৰ পৰা ওলাই ওলাইছে কেনেবাকৈ অধৰ্ম গ্ৰাস কৰিবলৈ হ'লে এই নামো নোলাব সেইকাৰণে সকলো ঠিকে থাকোঁতে ঈশ্বৰমুখী কোৱাৰ প্ৰয়োজন নাম কেনেকৈ ল'ব লাগে ৰত্নাগৰলৈ চাওকচোন দুজন অচিনাকি মানুহে আহিহে ক'লে কৈছিলহি যে তুমি পাপৰ পৰা উদ্ধাৰৰ বাবে ৰাম নাম লোৱা কিন্তু ইমান অধম আছিল বোলে ৰাম নামো নোলাই মৰাম মৰাম বুলিহে মুখৰ পৰা ওলাইছিল কিন্তু সেই শব্দটোকো ৰত্নাগৰে ইমান দৃঢ়তাৰে ধৰিলে যে শৰীৰত উই উঠি গ'লগৈ তথাপি কিন্তু সেই নামক ত্যাগ নকৰিলে আমাক গুৰুৱে কেনে কানে দিয়ে তথাপি কিন্তু সেই নামক আমি পাহৰি থাকোঁ তেতিয়াহ'লে হ'বনে সেইকাৰণে ভাৰতত জন্ম হোৱা ডাঙৰ ডাঙৰ দৈতসকলৰ পৰা আমাৰ শিকিবলগীয়া ঢেয় আছে ডকাইতৰ পৰাও শিকিবলগীয়া ঢেয় আছে ৰত্নাকৰ ডকাইত নাছিল জানো কিন্তু সেইজনে শিকাই থৈ গ'ল নাম প্ৰকৃততে কেনেকৈ ল'ব লাগে আমাক বাৰু উ ধৰাকৈ নাম ল'ব নালাগে কিন্তু অন্ততঃ জীৱনৰ প্ৰতিটো কৰ্ম কৰাৰ আগমুহূৰ্তত সেইজনে ঈশ্বৰক চিন্তা কৰি স্মৰণ কৰি সেই কৰ্ম সম্পাদন কৰাৰ ব্যৱস্থাটো লাগে এতিয়া সময়ৰ প্ৰতি লক্ষ্য ৰাখি আৰু আমি বেছি সময় আপোনাৰ খবৰ আগত বক্তব্য ৰাখিব বিচৰা নাই কাৰণ কথা কৈ থাকিলে ওলাই গৈ থাকে আৰু সদায় আমি বুজি থাকিলেও নহ'ব নিত্য নৈমিত্তিকভাৱে মূলতঃ দৰ্শন এটাই ভাগৱতৰ বা ভক্তি মাৰ্গত যে আমি ধৰ্ম কৰিছোঁ অধৰ্ম কৰিছোঁ সকলো পৰ্যায়ত আমি বিচাৰ কৰিব নোৱাৰিবও পাৰোঁ কিন্তু নিত্য নৈমিত্তিক যাতে ঈশ্বৰৰ স্মৰণ আৰু চিন্তন যাতে কোনো ক্ষণতে ত্যাগ নহয় কেনেবাকৈ মই জনা নাই যে মই ভুলকে কৰি আছোঁ কিন্তু সেই ভুলটোও যদি ঈশ্বৰৰ নাম লৈ পেলাই আচৰণ কৰা হৈছে তেতিয়া সেই জীৱকো ঈশ্বৰ বোলে সিদ্ধিষ্ঠিত হৈ মাৰ্গদৰ্শন প্ৰদান কৰে কিন্তু জানি বুজি যদি ভুলটো আচৰণ কৰি থকা হৈছে তেতিয়াহ'লে কিন্তু এক নাম জপ কৰিলেও তেওঁৰ গতি নহ'ব কাৰণ যি নামতো কৰে পাপ বুদ্ধি হস্তাংগ যোগেও নাহিকে শুদ্ধি মই জানিছোঁ এইটো ভুল কিন্তু ভুলটোকো মই আচৰণ কৰিছোঁ যে এই নামখাৰ গাই দিলেই মই শুচি হৈ যাম কাৰণ উদাহৰণী সকামজন আমাৰ সমাজত পাতিয়েই থাকে এবাৰ তেওঁ উদ্ধাৰ তাৰ পৰা আকৌ একেটাকৈ কৰি আছে এই নাম এষাৰ পাতি দিলেই হৈ গ'ল নাম এষাৰ গোৱাই দিলেই হৈ গ'ল তেতিয়া তেওঁ অনন্ত গুটি জীৱন ঘূৰিলে তেওঁ আৰু উদ্ধাৰ হোৱা সম্ভৱ নহয় কাৰণ তেওঁৰ বাবে আমাৰ বাবে ভগৱন্তই সুবিধাসন কৰি দিলে যে ঢেৰ ধৰ্ম কৰ্ম আচৰণ কৰিলে অন্ততঃ যদি শুদ্ধ ভাগত ভগৱন্তৰ নামো লওঁ আমি উদ্ধাৰ পাম সেইকণ সুবিধা কিয় কৰি দিছিলে যাতে আমি সহজে তেওঁ মুখী হওঁ কিন্তু সেই সুবিধাটোকে আমি নিজৰ সুবিধাবাদী মনটোক যদি প্ৰয়োগ কৰিবলৈ হয় তেতিয়া কিন্তু জীৱৰ গতি সম্ভৱ নহয় সেইকাৰণে অকণমান সি চিন্তনটো লাগিব এতিয়া চাওক সদৌ শেষত আমি এটি আমাৰ ভগতীয়া সমাজত প্ৰচলিত এটি কাহিনীৰে আমাৰ কথা ৰাখিব বিচাৰিছোঁ যে এবাৰ বোলে নাৰদেৱ বৈকুণ্ঠৰ পৰা এই পৃথিৱীলৈ নামি আহিছিল কিয় নামি আহিছিল বোলে নাৰদেৱেই পৃথিৱীখনতনো জীৱবিলাকে কি কৰি আছে তাকে চাবলৈ আহিছিল নাৰদেৱ বৈকুণ্ঠৰ পৰা নামি আহিলে নামি আহি পেলাই নাৰদেৱৰ কি ভাগ্য ঘটিল আপোনাৰ এই বিষ্ঠাৰ গৰ্তত পৰি থকা গাহৰি এটাক লগ পালেহি তাৰপৰা সেই গাহৰিটোক যেতিয়া সেই বিষ্ঠাৰ গৰ্তটো বিষ্ঠাৰ ভক্ষণ কৰি থকা দেখিলে তেতিয়া নাৰদেৱে মাত লগালে বোলে সেই ৰাকি কৰিছেনে তেতিয়া গাহৰিটোৱে ক'লে বোলে মই ভোজন কৰি আছো তেতিয়া নাৰদে সুধিলে বোলে তুমি কি ভোজন কৰিছা গাহৰি গাহৰিটোৱে ক'লে বোলে মই বিষ্ঠা ভোজন কৰিছোঁ বিষ্ঠা মানে মল নহয়নে তেতিয়া নাৰদেৱে ক'লে বোলে চি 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 সংসাৰখনত খাবলৈ বোলে ইমান ভাল বস্তু আছে তুমি বিষ্ঠা কিয় ভোজন কৰিছা তেতিয়া গাহৰিটোৱে ক'লে যে মোৰ এই শৰীৰটো বিষ্ঠা ভোজন কৰিবলৈকে সৃষ্টি হৈছে বিষ্ঠাই মোৰ ভোজন গতিকে বিষ্ঠাকে মই ভোজন কৰিছোঁ সেইবুলি কৈ গাহৰিটোৱে লাহেকৈ ওপৰলৈ মূৰ দাঙি চালে কোনেনো কৈ আছে তাৰপৰা দেখিলে আকাশত একদম দিব্য তেজযুক্ত পুৰুষ ৰৈ আছে অৰ্থাৎ নাৰদেৱ ৰৈ আছে তেতিয়া নাৰদেৱক তেনেকুৱা ৰূপত দেখি পেলাই গাহৰিত সুধিলে যে আপুনি কোননো আপোনাৰ ইমান এজন দিব্য পুৰুষ আপুনি ক'ৰ পৰা আহিছে কি কথা তেতিয়া নাৰদেৱ ক'লে বোলে মই বৈকুণ্ঠৰ পাৰিখন নাৰদ এই মদতনো পৃথিৱীৰ লোকতনো জীৱসকলে কি কৰি আছে তাকে দৰ্শন কৰিবলৈ বুলি মই ইয়ালৈ আহিছিলোঁ কিন্তু মই আজি মোৰো কি ভাগ্য ঘটিল দেখাচোন মই ইয়ালৈ আহি লগ পাব লাগিছিল কাক কিন্তু লগ পালোঁহি কাক মই আহিছিলোঁ ঋষিমুনিসকলক লগ কৰিবলৈ কিন্তু পালোঁহি তোমাক এতিয়া তুমি যি ভক্ষণ কৰিছা সেই অৱস্থাটোলৈ চাই মোৰ তোমাৰ ওপৰত বেয়াও লাগিছে খংো উঠিছে বিশেষকৈ তোমাৰ ওপৰত মোৰ দয়াও বুজিছে কাৰণ ঋষিমুনিসকলেও নিজৰ সৰ্বস্ব ত্যাগ কৰি ঈশ্বৰক পাবলৈ বায়ুক মাত্ৰ ভক্ষণ কৰি টপ ধৰি থাকে কিন্তু তুমি তোমাৰ শৰীৰটোত কি দিয়া হৈছে তুমি এই বিশ্বাস যাক সকলো জীৱই বৰ্জন কৰে সেই বৰ্জনীয় দ্ৰব্যক তুমি ভক্ষণ কৰি জীয়াই আছা গতিকে তোমাৰ ওপৰত তুমি এই বিস্তাৰ গত্তত পৰি থকাতকৈ ঈশ্বৰৰো চাগে ইচ্ছা বৈকুণ্ঠৰ পৰা নামি আহি ঋষিমুনিসকলক মই লগ নাপালোঁ তোমাকহে লগ পালোঁ মানে এয়া ঈশ্বৰৰ ইচ্ছা গতিকে ব'লা ঈশ্বৰৰো চাগে তাকে বিচাৰিছে মই তোমাক বৈকুণ্ঠলৈ লৈ যাব বিচাৰিছোঁ তেতিয়া গাহৰিয়ে যেতিয়া নাৰদৰ মুখত বৈকুণ্ঠলৈ যোৱাৰ কথা শুনিলে তেতিয়া মনত আত্মবিপুৰ হৈ গাহৰিয়ে ক'লে যে প্ৰভু আপুনি সঁচাকৈ কৈছেনে অঁ বোলে মই সঁচাকৈ কৈছোঁ যি স্থানৰ কথা মোৰ বংশৰ কোনেও সপোনতো ভাবিব নোৱাৰে আজি মই সেই স্থানলৈ যাবলৈ পাম তেতিয়া গাহৰি মনত কিমান আনন্দ আৰু তেতিয়া নাৰদেক ক'লে বোলে প্ৰভু আপুনি খন্তেক আপুনি ইয়াতে ৰ'ব মই ঘৰতো খবৰটো দি থৈ আহোঁগৈ কাৰণ ঘৰৰ মানুহখিনিও গম পাব লাগিব তেতিয়া গাহৰি লাহেকৈ উভতি আহি ঘৰত খবৰটো দিলেহি যে এই বৈকুণ্ঠৰ পৰা নাৰদেৱ নামি আহিছে তেওঁ পোনপ্ৰথম মোকেই লগ পালেহি এতিয়া আমাৰ অৱস্থাটোলৈ চাই আমাৰ ওপৰত দয়া উপজিছে সেইকাৰণে নাৰদেৱে মোক বৈকুণ্ঠলৈ লৈ যাব বিচাৰিছে তেতিয়া সকলোৱে ভাবিলে যে যি স্থানৰ কথা আমি সপোনটো কল্পনা কৰিব নোৱাৰে আমাৰেই বংশৰ এজন যেতিয়া বৈকুণ্ঠলৈ যাব পাৰিব কিমান ভাগ্যৰ কথা সোনকালে গাহৰিক বিদায় দি পঠিয়াই দিলে গাহৰি আহি নাৰদৰ ওপৰত ওচৰত উপস্থিত হ'লহি তেতিয়া নাৰদে ক'লে বোলে তুমি আজৰি হৈ আহিলানে অঁ বোলে মই আজৰি হৈ আহিলোঁ তাৰপৰা নাৰদে ক'লে বোলে তেতিয়াহ'লে ব'লা আমি বৈকুণ্ঠলৈ যাত্ৰা আৰম্ভ কৰোঁ সেই বুলি কয় নাৰদেৱ লাহেকৈ ইফালে মূৰ কৰিলে মূৰ কৰাৰ লগে লগে গাহৰিটোৱে ক'লে বোলে প্ৰভু ৰ'বচোন ৰ'ব তেতিয়া নাৰদেৱে সুধিলে বোলে এতিয়া আকৌ কি বাকী থাকিল বোলে নহয় নহয় প্ৰভু মই আপোনাক যোৱাৰ আগত বোলে কথা এটা সুধিব লাগিব বোলে কি কথা সোধাচোন গাহৰিটোৱে সুধিলে যে প্ৰভু মই এতিয়া আপোনাৰ লগত বৈকুণ্ঠলৈ যাম হয় কিন্তু বৈকুণ্ঠত এনেকুৱা গাঁত আছেনে নাৰদে সুধিলে বৈকুণ্ঠত আকৌ এনেকুৱা গাঁত টুকিলে গাহৰিটোৱে কৈছে প্ৰভু মই বৈকুণ্ঠলৈ গ'লেই নহ'ব না আপোনাৰ লগত মই কি খাম মোক এনেকুৱা বিস্তাৰ গৰ্ত এটাটো লাগিব মানে মলমূত্ত গাঁত এটাটো লাগিব মই নহ'লে কি খাই জীয়াই থাকিল সেইটো এটা ৰূপকাত্মক কাহিনীহে সেই কাহিনীটোৰ তাৎপৰ্য এইটোৱেই যে এই গাহৰিটোৱে নাৰদেৱৰ সংগ লাভ কৰি বৈকুণ্ঠলৈ যোৱাৰ সুযোগকণ পাইছে কিন্তু সেই বিশ্বামুক্তৰ গাতটোক এৰি দিব খোজা নাই ঠিক তেনে আমাৰ জীৱৰো গতিটো হৈছে তেনেকুৱা শুনিবলৈ এইটো বৰ কঠিন বা কটু যে চাওকচোন অসম ভূমি সমত এই চাৰিজনা মহাপুৰুষ আৱিৰ্ভাৱ হৈ দেৱভাষা সংস্কৃতত থকা শাস্ত্ৰসমূহ আমাৰ বুজাৰ বোধগম্য হোৱাৰ লগে লগে গাঁৱত হাল বাই থকা হাল বাজনেও বৰগীতটো গাব পাৰে আগতে ব্যৱস্থা আছিল ভাদমহীয়া যেতিয়া নাম কীৰ্তন কৰে কোনোবা এজন এনেকুৱা নামতি বা আমাৰ আইসকলৰ মাজত যেতিয়া কীৰ্তন দিয়ে তেতিয়া তেওঁক যদি সন্মুখত কীৰ্তনখন মেলি দিয়ে তেওঁ হয়তো পঢ়িব নোৱাৰিব পাৰে কিন্তু কীৰ্তনৰ প্ৰতিটো পদ কীৰ্তনৰ প্ৰতিটো ভাষা তেওঁৰ কণ্ঠস্ব আছে কাৰণ চৰ্চা আছিল আইগৰাকীয়ে যেতিয়া নিজৰ সন্তানটিক আগতে সোধাই নিচিকুণি গীতটো ঈশ্বৰ ঈশ্বৰ কৃষ্ণৰ শিশুকালৰ গীত সন্নিৱিষ্ট আৰু যেতিয়া বিবাহ বিবাহ সময়তো বিয়া নামুগাই তাতো ঈশ্বৰ কৃষ্ণৰ ৰামচন্দ্ৰ চৰিত্ৰৰ কথা সোমাইছে মানে আমাৰ প্ৰতিটো পৰম্পৰা নীতিৰ জৰিয়তে ঈশ্বৰমুখী হোৱাৰ ভাৱনাটো আছে কিয় যাতে কিবা এটা নহয় কিবা এটাত লাগি আমি ঈশ্বৰমুখী হওঁ কিন্তু মহাপুৰুষে সেই সকলো ব্যৱস্থা দিয়াৰ পাছতো আমি যদি নিজৰ এই ভোগ প্ৰবৃত্তি ভোগবাদী চিন্তাধাৰাটোক অকণমান হ'লেও ঢিলা কৰিব পৰা নাই তেতিয়া আমাৰ সেই গতিটো সেই গাহৰিটোৰ নিচিনাই এফালে মহাপুৰুষে আৱিৰ্ভাৱ হৈ আমাৰ জীৱ তৰণৰ পথ দেখুৱালে মুক্তিৰ মাৰ্গ দেখুৱালে আমি মুক্তি বাৰু পাছত পাম অন্ততঃ এই জীৱনটো এজন শুদ্ধ মানৱ ৰূপত যাপন কৰোঁ আমি সেইখিনি পাইছোঁ বিশ্বৰ আটাইতকৈ বিশ্ব ব্ৰহ্মাণ্ডৰ আটাইতকৈ শ্ৰেষ্ঠ জ্ঞান আমাৰ হাতত আছে গীতা ভাগৱতৰ জ্ঞান এই জ্ঞানক স্বয়ং ব্ৰহ্মাদেৱেও নতমস্তক ৰূপত সেৱা অৰ্পণ কৰে এই ভাগৱতৰ সন্মুখত কিন্তু এই ভাগৱত আজি আমাৰ গাঁৱে গাঁৱে আছে ইয়াৰ পাছতো যদি আমি অকণমান নিজৰ বাক্য বচন ব্যৱহাৰত সংস্কাৰিত কৰিব তেতিয়া কিন্তু এই জীৱৰ কেতিয়াও গতি নাই আপুনি নিজৰ কৰ্ম অনুসাৰে গতি পাব ময়ো নিজৰ কৰ্ম অনুসাৰে গতি পাম আজি আপোনাৰ সময়ৰ আগতে আমি ধুনীয়াকৈ ভগত হৈ বহি আছোঁ হয়নে ইয়াৰ পাছত যদি মই অগম্যা গমন কৰোঁ অভক্ষা ভক্ষণ কৰোঁ আপোনালোকৰ সমাজৰ কোনেও নেদেখে নহয়নে সেইটো কোনে দেখি থাকিব ঈশ্বৰে কাৰণ চৈধ্যজন সাঁখী নেত্ৰত আদিত্য নাশিকাত অশ্বিনী কুমাৰ কৰ্ণত দ্বিগণ পদত বিষ্ণু ষষ্ঠত ইন্দ্ৰ লিংগত প্ৰজাপতি বুদ্ধিত বাসুদেৱ মনত চন্দ্ৰ অহংকাৰত ৰুদ্ৰ বাক্যত অগ্নি জিভ্বাত বৰুণ চৈধ্যজন দেৱতাৰ লগতে ৰাখিছে সময়ত সাক্ষী দিবই গতিকে ভাৱনা এইটো হ'ব লাগে যে মোৰ কোনেও দেখা নাই এইটো নহয় ঈশ্বৰে দেখি আছে আৰু তেওঁ এটা সংস্কাৰিত যিদৰে ল'ৰা ছোৱালীয়ে যদি বেয়া কাম এটা আচৰণ কৰে আটাইতকৈ দুখ পায় পিতৃ মাতৃয়ে নহয়নে ঈশ্বৰ কৃষ্ণটো পিতৃৰ পিতৃ মহাপৃত সমস্ত জীৱগণৰ পিতৃ তেওঁৰ আটাইতকৈ শ্ৰেষ্ঠ বিবেকযুক্ত তেওঁৰ সন্তান হৈছে এই মনুষ্য জাতি এই মনুষ্য জাতিকে এইখন সংসাৰলৈ ধৰ্মক আচৰণ কৰি ধৰ্মত থাকি কাৰণ ৰিক্সাৱালাজনে যদি যি কৰ্ম আচৰণ কৰিছে সিও কিন্তু শাস্ত্ৰৰ দৃশ্য এক টপ কাৰণ তেওঁ তাপিত হৈছে তাপিত হৈ শাস্ত্ৰীয় মাৰ্গত থাকি তেওঁ অৰ্জন কৰিছে কিন্তু কোনোবা এজন বহু উচ্চ পদস্থ বিষয়া তেওঁ টেবুলৰ ওপৰত পোৱাকেইটাই তুষ্ট হোৱা নাই টেবুলৰ তলেদিও লৈছে তেওঁ কিন্তু পতিত হ'ব লাগিব সেইকাৰণে তক মানে গেৰুৱা বসন পিন্ধি ভগৱন্তৰ নাম লোৱাটোকে তকস্যা বুলি কোৱা হোৱা নাই শাস্ত্ৰীয় মাৰ্গেৰে যি উপাৰ্জন কৰি জীৱনটো বৰ্তাই আছে সিও এক টক তেওঁ তাপিত হৈছে সেই তাপিত হোৱাৰ মূল্য ঈশ্বৰে সময়ত প্ৰদান কৰিব তেওঁ যে প্ৰকৃত কষ্ট আচৰণ কৰিছে তেওঁ যে প্ৰকৃত মাৰ্গটো ত্যাগ কৰা নাই কিন্তু যি অকণমান সুবিধা পালেই প্ৰকৃত মাকটো ত্যাগ কৰিছে তেওঁ লাগিলে আৰু কথা জানক আমাৰেই উদাহৰণ আমি ইয়াত ঢেৰ কথা কৈ আছোঁ বাটে পথে যদি কেনেবাকৈ অসধ ৰূপত লগ পায় কাৰণ চেহেৰালে চাই গম পাইছে চাগে কিমান বয়স চাগে গৰকিছোঁ অনাগত দিনতো যদি জীয়াই থাকোঁ কেনেবাকৈ যদি গম পায় ক'ৰবাত কিবা অসৎ কৰ্ম কৰিছে তেতিয়াহ'লে জানিব আৰু যিমানখিনি মুখেৰে গাইছে তাৰ কোনো তাৰ মূল্য নাই ডাঙৰ এটা শূন্য সেইকাৰণে আমি নিজেই কি কৈছোঁ নিজক কিমান সংস্কাৰিত কৰোঁ ফুলত যেতিয়া গোন্ধ আহি পৰে ফুল পাহে তেতিয়া মৌ মাখিক মাতিবলগীয়া নহয় হয় জানো মৌ মাখিবিলাকে নিজেই তাৰ গোন্ধ ল'বলৈ আহে গতিকে আমি সমাজক কিবা এটা দিয়াৰ আগমুহূৰ্তত আমি নিজক যিমান পাৰোঁ সিমান সংস্কাৰিত কৰিব লাগিব তেতিয়া বাকীখিনি নিজেই ঠিক লাগি যাব সেইকাৰণে এই জীৱনটো পোৱা গৈছে নিজক যিমান পাৰে সিমান সঠিক কৰাৰ বাবে তেতিয়া সেইজনৰ বাবে ঈশ্বৰ সকলো সময়তে কিবা নহয় কিবা এটা ৰূপত উপলব্ধ হ'ব সি ভাৱনাই লাগে এতিয়া সদৌ শেষত সেই ভাৱনাই ভাৱনাতেই আৰম্ভ হৈছিল নহয়নে ভাগৱতৰ ভৱ এতিয়া শেষো সেই ভাৱনাতেই ৰাখিছোঁ কাৰণ যেতিয়ালৈকে ভাৱ নাহে তেতিয়ালৈকে আমাৰ দ্বাৰা শুদ্ধ কৰ্ম আচৰণ নহয় সেই ভাৱ লাগিব সদৌ শেষত আমি এই কথাৰে আপোনাৰ হ'বৰ আগত আমাৰ বক্তব্য ইমানতে ৰাখিছোঁ আৰু আমাৰ কোৱা কথাখিনি যদি কেনেবাকৈ কিবা মিঠা পাইছিল তেতিয়াহ'লে গ্ৰহণ কৰিব যদি টেঙা পাইছে তাক বৰ্জন কৰিব দেই সেই ভাৱনাৰে আমি সমস্তজনৰ অগ্ৰত সেৱা অৰ্পণ কৰি এতিয়া পাঠাকী প্ৰভুসকলক সেৱা জনাই আমাৰ বক্তব্য ইমানতে ৰাখিছোঁ কৃষ্ণ